नमस्कार अपनी चाई से मिड डे 18 मैं जयंत माधव गोस्वामी प्रधानमंत्री नरेन्द्र मोदी साक्षा मुख्यमंत्री डॉ हिमंत विश्व शर्मा संसद भवन प्रधानमंत्री साक्षात करे मुख्यमंत्री डॉ शर्मा केंद्रीय मंत्री जे किषाण रेड्डी साक्षात करिबा मुख्यमंत्री हिमंत विश्व शर्मा इतिम्य नतुन मंत्री तालिका दिल्ली बहर पाती थका मुख्यमंत्री डॉ हिमंत विश्व शर्मा आज प्रधानमंत्री नरेन्द्र मोदी साक्षात करे संसद भवन प्रधानमंत्री साक्षात करे मुख्यमंत्री डॉ शर्मा और तार समानक केंद्रीय मंत्री जे किषाण रेड्डी साक्षात प्रतिरक्षा मंत्री राजनाथ सिंहक साक्षात मुख्यमंत्री डॉ हिमंत विश्व शर्मा অসম গৌরব লাভলীনার সুতরাং মন্ত্রীর ফটো থকা হর্ডিং আতরাবলে সরকারক অনুরোধ এপিসিসির সভাপতি ভূপেন বরার লাভলীনা গুয়াহাটি আহি পার পূর্বে যদি এই হর্ডিং আতর নকরে তেনে হলে যুব কংগ্রেস আর এনএসইওয়াই আতরেব এনে হর্ডিং কারণ মন্ত্রীর ফটোর সুতরাং সংলগ্ন ফটোর দ্বারা লাভলীনাক অপমান করবলে দিয়া নহব সরকারি সময়মতে সরকারে এই কাম সময়মতে নকরিলে যুব কংগ্রেস আর এনএসইওয়াইক এনে হর্ডিং আতর করার নির্দেশ দিছে ভূপেন বরাই राष्ट्रीय घाईपथ अपने होर्डिंग देख लवलीना बरगोहाई लिखा है तलत आम क्रियामंत्री फटो तलत मुख्यमंत्री फटो भारतवर्षर विभिन्न राज्य उत्तर पूर्वांचल विभिन्न राज्य विदेश मानु गुवाहाटी आई आस गुवाहाटी उत्तर पूर्वांचल नग्र भारतवर्ष केन्द्र स्थल पृथ्वी बहुत इतना कोविड प्रोटोकल कारण किस कम पे कि दैनन्दिन पृथ्वी विभिन्न मानु गुवाहाटी आई आता मेसेज लगे गई आज लवलीना बरगोहाई कौन कारण फटोबाक আমার অসমৰ বিৰাঙ্গনা যি নিজৰ গোটেই জীৱনজোৰা প্ৰচেষ্টাৰে গোটেই জীৱনজোৰা সাধনাৰে আমাৰ 3,30,00,000 মানুহৰ নাম বিশ্ব দৰবাৰত জিলিকাইছে তেওঁক হেয় প্ৰতিপন্ন কৰি দুজন ৰাজনীতিকৰ ফটো দিয়াত আমাৰ আপত্তি নাছিল কিন্তু আপোনালোকে এতিয়াও চাব ৰাস্তাত যে হৰ্ডিংবিলাকত কিন্তু কেৱল পলিটিচিয়ানৰ ফটো আৰু এগৰাকী অসমীয়া বীৰাংগনাই জীৱনজোৰা সানি ধৰে জীৱন মৃত্যুৰ সৈতে যুঁজি আমাৰ জাতিলৈ যি সুনাম কঢ়িয়াই আনিছে তাক আপোনালোকে হৰ্ডিঙেৰে ঢাকি পেলাব বিচাৰিছে আমি এই কথা কেতিয়াও মানি নলওঁ আৰু চৰকাৰে যদি এইবিলাক হৰ্ডিং ৰাস্তাৰ পৰা নোটোৰায় আমি আমাৰ যুৱ কংগ্ৰেছ এনএছক নিৰ্দেশ দিম যে লভলীনা গুৱাহাটীত পদাপন কৰাৰ আগতে এই হৰ্ডিং ৰাস্তাৰ পৰা আঁতৰিব লাগিব আপোনালোকে নিজে আঁতৰাব যদি আঁতৰে য'ত লভলীনাৰ ফটো নাই য'ত মন্ত্ৰীৰ ফটো আছে আমি যুৱ কংগ্ৰেছ এনএছক নিৰ্দেশ দিম আমাৰ বীৰাংগনা আমাৰ মাটিত পদাপন কৰাৰ আগত তেওঁৰ প্ৰতি অপমান আমি সহ্য নকৰো মহাজোঁটৰ জট অধিক হোৱাৰ আশংকা কৰি মন্তব্য দিয়াৰ পৰা বিৰত থাকিব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা সাংবাদিকৰ প্ৰশ্নৰ মাজতে কোনো কথা প্ৰকাশ নকৰিলে ভূপেন কুমাৰ বৰাই আজি এইকেইটা বিষয় এইকাৰণে নকওঁ যে আপোনালোকৰ মাধ্যমত দিয়ে আমি আমাৰ দলৰ সকলো স্থিতি ইতিমধ্যে তিনিবাৰ মই স্পষ্ট কৰিছোঁ কৌ কমিটিৰ দিনাখন স্পষ্ট কৰিছোঁ যিদিনাখন তেওঁলোকৰ প্ৰতিনিধিয়ালৈ আহিছিলে সেইদিনাখন স্পষ্ট কৰিছোঁ কালি আকৌ মই স্পষ্ট কৰিছোঁ এটা বিষয়ত মই কৈ থাকিব বিচৰা নাই কাৰণ কেতিয়াবা এই বস্তুবিলাক বেছিকৈ কথা পাতি থাকিলে তেওঁলোকৰ ক্ষতিৰ সম্ভাৱনা বেছি থাকে কিন্তু ৰাইজলৈ কালি আকৌ কৈছে যদিহে এআইডিএফৰ লগত থাকে তেন্তে নিৰ্বাচনত আপোনালোকৰ ইয়াত যদি কথাটো এতিয়া অহাই নাই আমি আচুৰা নাই গোটেই অসমৰ ৰাইজে দেখি আছে ইয়াত যদি কথাটো ঢুকাই আছে আৰু আমি এনেকুৱা দল নহয় যে আমাৰ দলৰ মানুহে সিদ্ধান্ত ল'ব আমাৰ ভৱিষ্যত কি হ'ব আমাক বেলেগ বেলেগ ৰাজনৈতিক দলে দিহা পৰামৰ্শ দিয়া সমালোচনা কৰা চব অধিকাৰ আছে উল্লেখযোগ্য যে উপনির্বাচন তথা মিত্রতাক লৈ কংগ্রেসৰ বিধায়নী দলৰ বৈঠক অনুষ্ঠিত হৈছিল ৰাজ্যৰ দল আৰু জাতীয় পৰিষদৰে মিত্রতা সন্দৰ্ভত সিদ্ধান্ত ল'ব প্ৰদেশ কংগ্রেসৰ সভাপতিয়ে আনহাতে মিত্রতা সন্দৰ্ভত ৰাজ্যৰ দলৰ কাৰ্যালয়ত উপস্থিত হৈ আলোচনাত মিলিত হয় প্ৰদেশ কংগ্রেসৰ দুই কাৰ্যকৰী সভাপতি মহাজোঁটৰ পৰা এডিএফক আঁতৰোৱাৰ প্ৰস্তাৱ দিয়ে অখিল বাহিনীয়ে কংগ্রেস ৰাজ্যৰ দল জাতীয় পৰিষদ চিপিআইএম আৰু আন আন দল একত্ৰিত হৈ নিৰ্বাচন খেলাৰ প্ৰস্তাৱ ৰাজ্যৰ দলৰ এইটো কৈ আছে যে বিজেপিক বিদায় দিবলৈ এ ডি এফক বিদায় দিব লাগিব প্ৰকৃততে অখিল গগৈয়ে বিজেপিক
বিজেপির শাসন চিরস্থায়ী করাটো বিচারিছে। কারণ যেহেতু যা নির্বাচনত মহাজোট গঠনের জড়িয়ে 50খন আসন দখল করে প্রায় সরকার গঠনের ওসর চাপিছিল মহাজোটে, আর তা যদি রাইজর দল আর এজেপিয়ে যদি ভোট বিভাজন করে 17টা সমষ্টিত যদি মহাজোটক পরাস্ত নকরিলেহেতেন তেনেহলে যা নির্বাচনতেই মহাজোটের সরকার হলহেতেন। গতিকে অনাগত দিনত যাতে মহাজোট পুনের শক্তিশালী হয়ে বিজেপিক উৎখাত করব নয়ারে তার কারণে অখিল গগৈয়ে বিজেপির সুতলিপিত গোপন এজেন্ডারে তেও মহাজোটত আউল লগাব বিচারিছে, যাতে অনাগত দিনত মহাজোট আর মহাজোট হয়ে না থাকে, আর মহাজোট যাতে দুর্বল হয়ে পড়ে, আর বিজেপির শাসন যাতে চিরস্থায়ী হয়, যাতে বিজেপিক ক্ষমতার পর উৎখাত হব না লাগে। বিজেপির পরা বিজেপির সুতলিপিত বিজেপির লগত গোপন বুঝাবুঝিরে অখিল গগৈয়ে কাম করে আছে। কংগ্রেসের লগত ইতিমধ্যে দুলানী আনুষ্ঠানিক আলোচনা হয়েছে, কিন্তু অনানুষ্ঠানিকভাবে বহুদিন আলোচনা করে আছে। ধরক মই আজিও কংগ্রেসের কোনবা কোনবা মানুষের লগত পাতিছো, সদায় বিধানসভালৈ যেতিয়া আহো কংগ্রেসের নেতৃবর্গর লগত মই এই সম্পর্কে কথা পাতোয়ে। আমার খালি প্রস্তাবটো খুব স্পষ্ট যে আমি সাম্প্রদায়িক এআইডিএফক লগত লৈ কেতিয়াও মহাজোটত থাকিব নোৱাৰো। এই শর্ত যদি মানি লয় তেতিয়াহলে যিদিনাই মানি লয় সেইদিনাই আমি কংগ্রেস দলের লগত আছো, আর যদি সেই শর্ত মানি নলয় তেতিয়াহলে আমি মহাজোটত অংশগ্রহণ করব নোৱাৰো। কিন্তু তারপাছতো আমি উপনির্বাচনত বিরোধী দলবিলাকর এটা ঐক্যবদ্ধ প্রার্থী একোজনকৈ ঐক্যবদ্ধ প্রার্থী করব পারি নেকি তার কারণেও আমি প্রচেষ্টা অব্যাহত রাখিছো। মই আপোনালোকক খাতাংকৈ এটা কথা কব খুঁজো যে মই বিশেষকৈ অসমৰ সংখ্যালঘু ৰাইজক এটা কথা কব খুঁজো, যদি বিজেপিক অসমৰ ৰাজনীতিৰ পৰা আঁতৰ কৰিব লাগে তেতিয়াহলে এআইডিএফক আপোনালোকে বিদায় দিব লাগিব। যিহেতু আমি এখন গোটেই মানুহক লৈ এখন ডাইভার্স সোসাইটিত আছো, গতিকে যদি এআইডিএফ থাকে তেতিয়াহলে বিজেপি থাকিব, বিজেপি যদি থাকে তেতিয়াহলে এআইডিএফ থাকিব, সেইকাৰণে আমি এআইডিএফক বিদায় দিয়াৰ কথা কৈছো। যোৰহাটৰ দহটিয়াৰ তিনিটা কণমানিৰ হৃদয় বিদাৰক কাহিনী। পিতৃ মাতৃৰ মৃত্যুৰ পিছত এটা উৰুখা পচাত কণমানি কেইটাই অকলশৰে দিন পাৰ কৰিবলগীয়া হৈছে। মাতৃৰ মৃত্যুৰ পিছতে 13 বছৰীয়া বায়েকৰ তত্ত্বাৱধানত এটা সৰু ঘৰত দিন কটাইছে দুই কণমানি ভাতৃয়ে। সমীপতে থকা আত্মীয়সকল তথা গাঁৱৰ হৃদয়বান লোকসকলে সহায় আগবঢ়াই আহিছে যদিও কণমানি কেইটিৰ ভৱিষ্যতক লৈ বৰ্তমান আশংকাই দেখা দিছে। উল্লেখযোগ্য যে প্ৰায় 3 বছৰ পূৰ্বে মৃত্যু হৈছিল কণমানি কেইটিৰ পিতৃ মৃদুল বৰাৰ, আৰু তাৰ পিছতে অসুস্থ হৈ পৰা মাতৃ জানেকী বৰাৰো মৃত্যু হয়। আজি মাতৃৰ আদ্য শ্ৰাদ্ধ। কণমানি কেইটা থাকিব পৰাকৈ গাঁওখনৰে নয়নজ্যোতি পুথিঘৰৰ যুৱকসকলে ঘৰটো মেৰামতি কৰি দিয়ে। এই ঘৰটোতে বৰ্তমান কণমানি তিনিটাই দিন পাৰ কৰিছে। কণমানি কেইটাৰ ভৱিষ্যতৰ সুৰক্ষাৰ বাবে চৰকাৰ তথা কোনো স্বেচ্ছাসেৱী অনুষ্ঠানক তেওঁলোকৰ দায়িত্ব ল'বলৈ আহ্বান জনাইছে গাঁওবাসীয়ে। হৃদয় বিদাৰক ঘটনা, এপষেক পূৰ্বে মাতৃৰো বিয়োগ ঘটে, 3 বছৰ পূৰ্বে পিতৃৰ বিয়োগ ঘটিছিল, আৰু ৰুগ্ন মাতৃও প্ৰাণ হেৰুৱাই এপষেক পূৰ্বে, আৰু বৰ্তমান এই তিনিটা কণমানিয়ে সময় পাৰ কৰিবলগীয়া হৈছে এটা উৰুখা পচাত। এতিয়া তোমার ভাইটিকিটা কোনে চাইছে? তুমি চাও? মই চাও। আর চলিব কারণে পয়সা পাতি এবিলা কেনেকে জোগাড় হয়? মই যাও কিতাব পথালে। তুমি পথাৰত কাম করা? পথাৰত কাম করিলে কে টকা পোৱা? 250 টকা পোৱা। চলিবলে টনাটনি হৈছে বহুত। হ্যাঁ, ওচৰত তোমালোকৰ যি মামা আছে, খুড়াহত আছে, বৰতা আছে, তেওঁলোকৰ আছে? তেওঁলোকে আহেনে? আহে। তেওঁলোকে সহায় করে? তোমার অকলে থাকা এই ঘরতে? হ্যাঁ। তোমালোক তিনটা অকলে থাকতে ভয় নালাগে? না লাগে। হ্যাঁ লাগে, ভয় লাগে। রন্ধা বহা কোনে করে? বাই করে। বাই করে? বাই করে। তুমি পড়ছিলা? না পড়ছো। তুমি কোন ক্লাসত পড়ছিলা? ক্লাস 5। এতিয়াও পড়ি আছা? না পড়ি আছা? আকো পড়িবা নহয় না? ভালকে পড়িম। পড়িবা যদি লড়া ছোৱালীকেইটা উচিত শিক্ষা পায়, তাৰমানে পঢ়া শুনা খৰচটো পায়, লগতে খোৱা বোৱা যিখিনি কাপোৰ কানি পৰা সুবিধা পায়, সেইখিনি যদি চৰকাৰে দায়িত্ব লয় বা কোনোবা স্বেচ্ছাসেৱী অনুষ্ঠান, হৃদয়বান ব্যক্তি বা চাইল্ডলাইন আদি অনুষ্ঠান আগবাঢ়ি আহে।
আমার যোরহাটৰ সাংবাদিক গৌতম বৰা কৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো। গৌতম, ইতিমধ্যে এই বাতৰি সম্প্ৰচাৰ কৰা হৈছে, আপুনি এই বাতৰি সংগ্ৰহ কৰিছে আৰু এই বাতৰি সম্প্ৰচাৰ কৰাৰ পাছতে কিন্তু একাংশ সৰ হৃদয়বান লোক আগবাঢ়ি আহিছে এই দুৰ্ভগীয়া ভাতৃ ভগ্নীকেইটিক তিনিটিক সহায়ৰ হাত আগবঢ়াবলৈ। অতি হৃদয় বিদাৰক গৌতম, পিতৃ মাতৃক নিষ্ঠুৰ নিয়তিয়ে আঁতৰাই লৈ গ'ল। বৰ্তমান এতিয়া দুঃচিন্তাত সময় পাৰ কৰিবলগীয়া হৈছে, এতিয়া অনিশ্চিত ভৱিষ্যতৰ আশংকাত সোমাই পৰিছে এই তিনিটি কণমানি। হয় গৌতম, আমি সংযুক্ত হম আপোনাৰ সৈতে। গৌতম আছে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত আমাৰ সৈতে। মাত্ৰ 13 বছৰীয়া বাইকে এতিয়া পিতৃ মাতৃৰ অভিভাৱক হিচাপে দায়িত্ব পালন কৰিবলগীয়া হৈছে। আমি সেই উৰুখা পজাটো দেখুৱাইছোঁ। গাঁৱৰে কেইজনমান যুৱকে মেৰামতি কৰি দিছে এই উৰুখা পজাটি, এই তিনিটি কণমানি থাকিবলৈ। আজি হৈছে আদ্যশ্ৰাদ্ধ মাতৃৰ। এপক্ষে পূৰ্বে মাতৃৰ বিয়োগ ঘটিছিল, পিতৃৰ বিয়োগৰ পিছত মাতৃয়েই দায়িত্ব পালন কৰিছিল তিনিটি কণমানি সন্তানৰ। আইৰ সমান হ'ব কোন, নৈৰ সমান বব কোন, কিন্তু নিষ্ঠুৰ নিয়তিয়ে আইকো আঁতৰাই লৈ গ'ল এই তিনিটি কণমানিৰ পৰা। বৰ্তমান দিক বিদিক হেৰুৱাইছে এই তিনিটা কণমানিয়ে। গাঁৱৰে একাংশ সহৃদয়বান লোকে কিছু সহায়ৰ হাত আগবঢ়াইছে, খাদ্য সামগ্ৰী যোগান ধৰি আহিছে, কিন্তু এতিয়া প্ৰশ্ন হৈছে যে এই তিনিটি কণমানিৰ দায়িত্ব কোনে গ্ৰহণ কৰিব, কোনে ভৱিষ্যতৰ দায়িত্ব গ্ৰহণ কৰিব এই তিনিটি কণমানিৰ। এয়া এক ডাঙৰ প্ৰশ্ন। এইখিনি মুহূৰ্তৰ এক হৃদয় বিদাৰক ঘটনা যোৰহাটত। আমাৰ সাংবাদিক গৌতমৰ সৈতে আমি সংযুক্ত হৈছোঁ। গৌতম, আপুনি এই বাতৰি সংগ্ৰহ কৰিছে, সম্প্ৰচাৰ কৰিছে নিউজ 18ত। এই বাতৰি ইতিমধ্যে সম্প্ৰচাৰ হোৱাৰ পিছত একাংশ সহৃদয়বান লোক কিন্তু আগবাঢ়ি আহিছে, কিন্তু প্ৰশ্ন হয় যে এই তিনিটি কণমানিৰ ভৱিষ্যতৰ দায়িত্ব এতিয়া কোনে গ্ৰহণ কৰিব? হয়, নিশ্চয়কৈ জয়ন্ত, আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ যি ডিজিটেল পেজ আছে তাত দুটাকৈ বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ। দেওবাৰে এই বাতৰি সম্প্ৰচাৰ হৈছিলে আৰু আজি বৰ্তমান সময়লৈকে দুটা প্ৰতিবেদন মিলাই 11 লক্ষাধিক লোকে এই বাতৰিটো চাইছে। আৰু সুখৰ কথা যে বহু হৃদয়বান লোক আগবাঢ়ি আহিছে এই কণ কণ শিশুকেইটাক সহায় কৰিবৰ বাবে। ইতিমধ্যে যোৰহাট জিলা প্ৰশাসনেও আমি জানিব পাৰিছোঁ যে কিছু ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে আগবাঢ়িছে। ঠিক সেইদৰে যি পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ অধীনত যি যোৰহাট জিলা পৰিষদ আছে তাৰ CEOগৰাকীয়ে এই ক্ষেত্ৰত ব্যৱস্থা ল'বৰ বাবে আগবাঢ়িছে। তেওঁলোকৰ যিসমূহ আঁচনি আছে সেই আঁচনিৰ জৰিয়তে তেওঁলোকে সহায় আগবঢ়াব। ঠিক সেইদৰে চাইল্ড প্ৰটেকশ্যনৰ পৰা আজি পুৱাতে আমাৰ সৈতে যোগাযোগ কৰিছিলে, তেওঁলোকৰ ঘৰৰ ঠিকনা ইত্যাদি লৈছিলে, তেওঁলোকৰ যি নিয়ম আছে সেই নিয়ম অনুসৰি এই শিশুকেইটাক সহায় হাত আগবঢ়াব। ঠিক সেইদৰে বিশিষ্ট অধিবক্তা নীলয় দত্ত ডাঙৰীয়াই যোগাযোগ কৰিছিলে শিশুকেইটা কেনেধৰণে সহায় কৰিব পাৰি সেই সন্দৰ্ভত তেখেতে চিন্তা চৰ্চা কৰিব বুলি আমাক জানিবলৈ দিছে। ঠিক সেইদৰে গুৱাহাটীৰ অধিবক্তা অসীম চমুৱা ডাঙৰীয়াই আমাৰ সৈতে যোগাযোগ কৰিছিলে, এটা শিশুৰ দায়িত্ব ল'বলৈ তেখেত আগ্ৰহী বুলি জনাইছে। তেনেধৰণে এই তালিকাখন বহুত দীঘলীয়া জয়ন্ত। ইতিমধ্যে বহু লোকে আমাৰ সৈতে যোগাযোগ কৰি কালি যেতিয়া বাতৰি আমি প্ৰচাৰ কৰিছিলোঁ তাৰ পিছৰ পৰাই বহু লোকে আমাৰ সৈতে যোগাযোগ কৰিছে। নিউজ 18ৰ এংকৰ গীতা চিতালুক দৰে কিছু সাহায্য আগবঢ়াইছে। ঠিক সেইদৰে যোৰহাটৰ বহু আমাৰ বন্ধু তেওঁলোকে আৰ্থিক সহায় আগবঢ়াইছে। আমি সময় অনুসৰি সাধ্য অনুসৰি এই কিশোৰীকেইটাক কেনেধৰণে সহায় কৰিব পাৰি সেই সাহায্য আমি প্ৰদান কৰাৰ চেষ্টা কৰিম। যিহেতু আজি মাতৃ ঢুকুৱাৰ যি তেওঁলোকৰ শ্ৰাদ্ধ, আজি সেই শ্ৰাদ্ধ অনুষ্ঠিত হৈছে, কাইলৈও সেই আনুষ্ঠানিকতা থাকিব। তাৰপিছতে আমি শিশুকেইটাক যিখিনি সহায় এতিয়ালৈকে এই সময়লৈকে আগবঢ়াইছে বিভিন্ন হৃদয়বান লোকে আমি তেওঁলোকক প্ৰদান কৰিম। কিন্তু মূল কথাটো হৈছে যে এনেধৰণে আৰ্থিক সাহাৰ্য বা কোনো সামগ্ৰী দিলে এই শিশুকেইটাৰ ভৱিষ্যত সুৰক্ষিত নহয়। আমি বিচাৰিছোঁ যে চৰকাৰৰ যে নিৰ্দিষ্ট আঁচনি আছে তাৰ জৰিয়তে শিশুকেইটাৰ ভৱিষ্যত সুৰক্ষিত কৰিবৰ বাবে তেওঁলোকে যাতে শিক্ষা লাভ কৰিব পাৰে তাৰ ব্যৱস্থা যদি চৰকাৰে গ্ৰহণ কৰে, যি চাইল্ডলাইন আছে বা তেনেকৈ যি শিশুগৃহ আছে তাত যদি যথোচিতভাৱে ব্যৱস্থা গ্ৰহণ কৰা হয় তেনেহ'লে শিশুকেইটাৰ ভৱিষ্যত সুৰক্ষিত হ'ব। কালি আমি প্ৰশ্ন কৰিছিলোঁ তেওঁলোকৰ যি আত্মীয় আছে, আত্মীয়ৰ সৈতে কথা পাতিছিলোঁ। ঠিক সেইদৰে শিশুকেইটাকো সুধিছিলোঁ যে তোমালোকক যদি কোনো লোকে দায়িত্ব লয় তেনেহ'লে যাবানে। তেওঁলোকে আগ্ৰহ প্ৰকাশ কৰিছিলে। পাপুলি নামৰ যিগৰাকী 13 বছৰীয়া কিশোৰী তেওঁ আমাক জানিবলৈ দিছে যে তেওঁ সপ্তম শ্ৰেণীতে শিক্ষা খাং কৰিবলগা হৈছে, বিদ্যালয়ৰ পৰা বিদ্যালয় ত্যাগ কৰিবলগা হৈছে, কিয়নো মাতৃ দুৰাৰোগ্য ৰোগত আক্ৰান্ত আছিলে। এবছৰ পূৰ্বে মাতৃৰ ৰোগৰ বাবে তেওঁ বিদ্যালয় ত্যাগ কৰি মাতৃৰ
পরিচর্যাত নিজকে নিয়োজিত করবলগা হয়েছিল। এটা অতি দুঃখর অধ্যায় জয়ন্ত, কিন্তু বর্তমান বহু হৃদয়বান লোকে সহায় করবর আগবাড়ি আইছে এই শিশুকেইটাক। হয়তো আমি আশা করছো যে সরকারে যদিহে কিছু সহায় আগবায় তেনহলে শিশুকেইটার ভবিষ্যৎ সুরক্ষিত হব। আর যোরহাট জেলা প্রশাসন আর সরকারের সংশ্লিষ্ট বিভাগে যদি ব্যবস্থা গ্রহণ করে তেনহলে হয়তো শিশুকেইটার কোনো শিশুগৃহ বা চাইল্ড লাইনের জড়িয়ে তেনে ধরনের তাদের থাকি পড়া শুনার ব্যবস্থা করলে তেওঁলোকৰ ভবিষ্যৎ এক সুন্দর ভবিষ্যৎ গ্রহণ দিবা যাব বলে আমি ভাবিছো। আর তার লগতে আমি বর্তমান গুরুত্ব প্রদান করেছো যে শিশুকেইটার যিগৰাকী কিশোরী পাপুলি তেওঁৰ নামত একটা ব্যাংক একাউন্ট খুলি যিসমূহ সাহায্যর ধন আহিছে বা যিসকল হৃদয়বান লোকে সহায় করব বিচাৰিছে যাতে পোনপটিয়াকৈ ব্যাংক একাউন্টত সেই ধনখিনি জমা দিবা যায়। আর কিয়নো কণ কণ শিশু হয় তেওঁলোকৰ হাতত বর্তমান টকা পয়সা দিলে সেই তার সুরক্ষার কথা আছে। আর যদিহে সরকারে সদিচ্ছা প্রকাশ করে ব্যবস্থা গ্রহণ করে, কিয়নো কিছুদিন পূর্বে আমি দেখবলে পাইছো যে যোরহাটত এনেদরে ঘাট মাউরা হওয়া কেইবাটাও শিশুর ক্ষেত্রে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় ব্যবস্থা গ্রহণ করেছিল আঁচনির জড়িয়ে তেওঁলোকৰ ভবিষ্যৎ যাতে সুরক্ষিত হব পড়ে তার ব্যবস্থা গ্রহণ করেছিল। কিন্তু এই শিশুকেইটার ক্ষেত্রে আমি দেখিছো কিছু কথা পৃথক হয়, কিয়নো আটাইকেইটাই শিশুরে বয়স হয়েছে মাত্র 13 বছর, 11 বছর আর 4 বছর, আর গতি সুরক্ষার বিষয়টি ইয়ার জড়িত হয়ে আছে। গতি সরকারের সংশ্লিষ্ট বিভাগ যোরহাট জেলা প্রশাসনে যদি ব্যবস্থা গ্রহণ করে বহু হৃদয়বান লোক আছে এডপ্ট করব বিচারিছে ব্যবস্থা লোব বিচারিছে, কিন্তু প্রয়োজন বর্তমান এখন একটা সুনির্দিষ্ট স্থানের যত থাকি সুরক্ষিতভাবে বিদ্যালয় অধ্যয়ন করবেন, থকা খাওয়া করবেন, তার ব্যবস্থা যদি সরকারে করে দিবর ভবিষ্যতের সহায় করা লোকের অভাব নাই। বহু লোকে ইতিমধ্যে আমার সঙ্গে যোগাযোগ করেছে যুক্ত সন্তানকেইটা বেলেগ বেলেগ লোকে নিজের সন্তান রূপে তুলি তালি ডাঙর করব বিচারিছে। কিন্তু পাপুলি নামের যেগুলি জ্যেষ্ঠা ভগ্নী আমাকে জানাইছিল যে যতই থাকব তিনিটা সন্তান একলগে থাকিব বিচাৰিছে। আর সুখর কথাটা হয়েছে যে সেই কথা জনার পিছতে প্রাক্তন মন্ত্রী প্রমীলাণী ব্রহ্ম ডাঙরিয়া নিউজতিনের সঙ্গে যোগাযোগ করে জানি দিছে যে তিনিটা শিশুরের দায়িত্ব তখেতে লোব বিচারিছে, ভরণ পোষণের দায়িত্ব, ভবিষ্যৎ গ্রহ দিয়া দায়িত্ব প্রাক্তন মন্ত্রী প্রমীলাণী ব্রহ্ম ডাঙরিয়ানিয়ে লোব বিচারিছে। ঠিক সেইদরে খুব হৃদয়বান বহু লোক আগবাড়ি আছে যখন লোকে শিশুকেইটার দায়িত্ব লোব বিচারিছে, বহু লোকে আমার সঙ্গে যোগাযোগ করেছে যে শিক্ষা দীক্ষার পর আরম্ভ করে থকা খাওয়া সকল দায়িত্ব লোব বিচারিছে। কিন্তু বর্তমান সকলখিনি কথা নির্ভর করেছে শিশুকেইটার উপর, কিন্তু জ্যেষ্ঠ ভগ্নীয়ে জানি দিছে যে তিনটি শিশু একলগে থাকিব। গতি যোরহাট জেলা প্রশাসন তথা সরকারের সংশ্লিষ্ট বিভাগে আগবাড়ি আছে, নিউজ 18 সঙ্গে যোগাযোগ করেছে, আপনার সঙ্গেও যোগাযোগ করেছে। কিন্তু এইখানে মুহূর্তে দেওবারের যেহেতু আমি এই বাতরি সম্প্রচার করে আছো, গতি তেস্থল প্রশাসনের ফলের এই মুহূর্তে এই দুর্ভোগিয়া কণমানি তিনিটির কিবা খবর বাতরি লৈছে নে নাই প্রশাসনের ফলের বা জনপ্রতিনিধি এই মুহূর্তে কিবা খবর রাখিছে নে এই তিনিটি কণমানির? হয় হয় নিশ্চয়কৈ জয়ন্ত, জনপ্রতিনিধির কথা আমি নাজানো, কিন্তু দেরগাঁও সমষ্টিত এই শিশুকেইটির বাসগৃহ যি আছে দেরগাঁও সমষ্টির অন্তর্গত, কিন্তু পঞ্চায়েত আর গ্রামোন্নয়ন বিভাগের অধীনস্থ যোরহাট জিলা পরিষদর যিগৰাকী মুখ্য কার্যবাহী বিষয়া আছে তেখেত ইতিমধ্যে শিশুকেইটার সঙ্গে যোগাযোগ করেছে আর ইতিমধ্যে পঞ্চায়েতর সংশ্লিষ্ট পঞ্চায়েতখনের বিষয়বিলাক ইতিমধ্যে দায়িত্ব দিছে আর যেওঁলোকৰ আঁচনি আছে সেই আঁচনির জড়িয়ে শিশুকেইটার সাহায্য প্রদান করা হব। আর আমার হাতত যে তথ্য আছে যে আজি হয়তো যে আদ্যশ্রাদ্ধ আছে সে অনুষ্ঠিত হয়ে যাওয়ার পিছত সি ওগৰাকী তালৈ যাব, শিশুকেইটার ঘরে যাব। আর যোরহাট জেলা প্রশাসনের তরফের আমার সঙ্গে যোগাযোগ করেছিল, হয়তো যোরহাটের উপায়ুক্ত সংশ্লিষ্ট বিভাগের সঙ্গে যোগাযোগ করে শিশুকেইটার ভবিষ্যৎ সুনিশ্চিত করার নিশ্চয় কোনো ব্যবস্থা গ্রহণ করবেন। এক সুনিশ্চিত ভবিষ্যৎ প্রদান করা হোক এই তিনটি কণমানিক, যেদরে একলগে থাকিব বিচারিছে তিনটি কণমানিয়ে, সেইখানে সুবিধা যাতে এই তিনটি দুর্ভোগিয়া কণমানিয়ে লাভ করে, তা সুনিশ্চিত আশ্রয় লাভ করে, যাতে একটা সুনিশ্চিত সংস্থাপন এই তিনটি কণমানিয়ে লাভ করে, এই আশা এই মুহূর্তে সকলে প্রকাশ করেছে। আর বহু সহৃদয়বান লোক আগবাড়ি আছে এই দুর্ভোগিয়া কণমানি তিনটির দায়িত্ব গ্রহণ করবলে। ধন্যবাদ গৌতম, এইখানে মুহূর্তে আমি পরবর্তী সময় পুনের সংযুক্ত হম আপনার সঙ্গে। আমি খবর ধারা অব্যাহত রাখিম, লৈছো এটি বাণিজ্যিক বিরতি। টকিও অলিম্পিকত ব্রঞ্জর পদক জিনি আজি দিল্লীত উপস্থিত হব আই অসমীর সুযোগ্য সন্তান লাভলীনা বরগোহাঁই। আজি দিল্লীত উপস্থিত হব লাভলীনা বরগোহাঁই, আর দিল্লীত অবতরণের পিছতেই উষ্ম আদরণি জানাব লাভলীনা বরগোহাঁইক।
কাইলৈ দিল্লীত সংবাদমেলত অংশ ল'ব লাভলীনা বৰগোহাঁই। 11 আগষ্টত প্ৰধানমন্ত্ৰী মোদীক সাক্ষাৎ কৰাৰ সম্ভাৱনা আছে আৰু ইয়াৰ পিছতে এদিনৰ বাবে অসমলৈ আহিব লাভলীনা। 15 আগষ্টত দিল্লীত আয়োজিত স্বাধীনতা দিৱসৰ অনুষ্ঠানত উপস্থিত থাকিব লাভলীনা বৰগোহাঁই। অলিম্পিকত অসম কন্যা লাভলীনাই ইতিহাস সৃষ্টি কৰি আজি স্বদেশত উপস্থিত হ'ব। দিল্লীত অৱতৰণ কৰাৰ পিছতে লাভলীনাক উষ্ম আদৰণি জনোৱা হ'ব। 11 আগষ্টত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সাক্ষাৎ কৰাৰ সম্ভাৱনা আৰু তাৰ পিছতে এদিনলৈ আহিব অসমলৈ লাভলীনা। পুনৰ যাব দিল্লীলৈ। দিল্লীত আয়োজিত স্বাধীনতা দিৱসৰ কাৰ্যসূচীতো অংশগ্ৰহণ কৰাৰ কথা লাভলীনা বৰগোহাঁই। আৰু ইফালে কন্যাক আদৰিবলৈ দিল্লীলৈ উৰা মাৰিলে লাভলীনা বৰগোহাঁইৰ পিতৃ টিকেন বৰগোহাঁই। আজি স্বদেশত আহি উপস্থিত হ'ব লাভলীনা। টকিঅ' অলিম্পিকত ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰি বক্সিঙত ব্ৰঞ্জৰ পদক লাভ কৰি অসমৰ নাম উজ্বলোৱা তথা অলিম্পিকত অসমৰ প্ৰথমগৰাকী পদক বিজয়ী লাভলীনাক আদৰিবলৈ উৎসুকতাৰে বাট চাই আছে সকলোৱে। দিল্লীলৈ নিজ কন্যাক আদৰিবলৈ বৰঝাৰ বিমানবন্দৰৰ পৰা ৰাওনা হ'ল পিতৃ টিকেন বৰগোহাঁইসহ পিতৃৰ বন্ধুবৰ্গ আৰু ওচৰ চুবুৰীয়া। বৰঝাৰ বিমানবন্দৰৰ পৰা ইণ্ডিগ' বিমানযোগে দিল্লীলৈ উৰা মাৰে সকলোৱে। দিল্লীলৈ যোৱাৰ আগতে পিতৃ টিকেন বৰগোহাঁই সদৰি কৰিলে লাভলীনাৰ সময়সূচী। আজি 5 বজাত দিল্লী পাব লাভলীনা বৰগোহাঁই। আজি আৰু কাইলৈ দিল্লীতে ক্ষন্তেক জিৰণি লোৱাৰ পিছত পৰহিলৈ লাভলীনা বৰগোহাঁই অসমলৈ অহাৰ সম্ভাৱনা। অসমত দুদিন থকাৰ পিছত প্ৰধানমন্ত্ৰীয়ে নিমন্ত্ৰণ জনোৱা 15 আগষ্টৰ কাৰ্যসূচীলৈ বুলি পুনৰ দিল্লীলৈ ৰাওনা হ'ব লাভলীনা বৰগোহাঁই। এবছৰ মূৰত ছোৱালী নিজৰ দেশলৈ আহিছে, আমি আনিবলৈ যাওঁ। লগত যথেষ্ট মানুহ ওলাইছে আমাৰ, আমি অসমৰ পৰা যাম, তাত দিল্লীতো আছে আৰু ভাল লাগিছে, আমি যাবলৈ ওলাইছোঁ আৰু এতিয়া। আৰু ইয়াৰে সৈতে সময় হ'ল মিড ডে 18ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।